নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ বসুন্ধৰা 2.0 অধীনত খালী হোৱা ফিল্ড এছিষ্টেণ্ট পদৰ সম্পৰ্কত। এইবাৰ ফিল্ড এছিষ্টেণ্টৰ পদ খালী হৈছে শিৱসাগৰ ৰেভিনিউ চাৰ্কুলত। শিৱসাগৰ ৰেভিনিউ চাৰ্কুলত এই পদসমূহ খালী হৈছে। ৰিকুইটাৰ হ'ল ডাইৰেক্টৰেট অফ লেণ্ড ৰেকৰ্ডছ এণ্ড ছাৰ্ভেজ আছাম। নেম অফ পোষ্ট হ'ল ফিল্ড এছিষ্টেণ্ট। নাম্বাৰ অফ পোষ্ট হ'ল 47 আৰু মোড অফ এপ্লিকেশ্যন হ'ল অফলাইন। লাষ্ট ডেট অফ এপ্লিকেশ্যন 28 এপ্ৰিল 2023। এতিয়া লাষ্ট ডেট অফ এপ্লিকেশ্যন মিনছ সেইদিনাই হ'ব ৱাক ইন ইণ্টাৰভিউ। আপোনালোকে সম্পূৰ্ণ নথি পত্ৰ লৈ ইণ্টাৰভিউলৈ গ'লেই হ'ব। যোগ্যতা কি কি লাগিব চাওক। বিশেষকৈ HS পাছ হ'লে আপোনালোকে এই ইণ্টাৰভিউ দিব পাৰিব। লগতে আপোনালোকৰ কম্পিউটাৰ নলেজ থাকিবই লাগিব। এতিয়া এই চাকৰিটো আপোনালোকৰ বিশেষকৈ 15 জুনলৈকে আপোনালোকৰ চাকৰিটোৰ ডেট আছে, যিহেতু এইবোৰ কণ্ট্ৰেকচুৱেল পোষ্ট হয়। আৰু দৰমহা হ'ব আপোনালোকৰ 13,048 টকা। এতিয়া ৰেভিনিউ চাৰ্কুলখিনি আপোনালোকে চাই লওক। শিৱসাগৰত 13টা পদ খালী আছে, ডিমৌত 14টা, নাজিৰাত 12টা, আমগুৰিত 8টা পদ খালী আছে। এই পদসমূহ কিন্তু 2 মাহৰ বাবেহে আপোনালোকে মন কৰিব, অৰ্থাৎ কণ্ট্ৰেকচুৱেল বেচিছ হয়। 15 জুনলৈকে আপোনালোকে এনগেজমেণ্ট পাব। ইয়াৰ পাছত আপোনালোকে এই পদসমূহত নিযুক্তি পোৱাৰ বাবে অন্য কোনো ধৰণৰ চৰকাৰী চাকৰিৰ বাবে ডিমাণ্ড কৰিব নোৱাৰে। যি কি নহওক, যিহেতু মান্থলি ৰেমুনাৰেশ্যন হিচাপে আপোনালোকক 13,048 টকা দিয়া হ'ব, গতিকে আপোনালোকে এই পদসমূহৰ দুমহীয়া হ'লেও আপোনালোকে যদি এনেই আছে তেতিয়াহ'লে এই পদসমূহৰ বাবে আবেদন কৰি 2 মাহৰ বাবে চাকৰি কৰিব পাৰে। আৰু আপোনালোকৰ মূল কাম হ'ব লাটমণ্ডলৰ লগত গৈ জিঅ' টেগিঙৰ কাম কৰা। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।